যিমানখিনি আছে নিজৰ যি আছে সেইখিনিতে সন্তুষ্ট থাকিবলৈ শিকিব লাগে। আৰু সেইখিনিতে যদি সুখ বিচাৰিব জানে নহয়, সেইখিনিতে বহুত সুখ বিচাৰিব পাৰে, বহুত সুখ পায়। নিজৰ যি আছে তাতে সন্তুষ্ট থাকিলে তাৰ মাজতে সুখ বিচাৰি ল'ব পাৰে। গতিকে সুখ বুলি বিচাৰি নুফুৰি নিজৰ যি আছে তাতে সন্তুষ্ট থাকিবলৈ শিকিবচোন। চাব, পৃথিৱীখন বহুত বেছি ধুনীয়া হৈ পৰিছে, জীৱনটো বহুত বেছি ধুনীয়া হৈ পৰিছে, সকলোবোৰ ভাল লগা হৈ গৈ আছে। তো আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া মই এগালমান কাপোৰ ধুব ওলাইছোঁ। আজিকালি গৰমৰ দিনত যে একদম কাপোৰ ক'বই নালাগে। আৰু ইপিনে আনি থৈ দিয়া আছে বস্তু, গ্ৰ'চাৰী বস্তুবোৰ। আৰু এয়া মই ভাত বহাই কিনে একদম পূৰা লেকচাৰ দিবলৈ পূৰা আহিছোঁ আৰু কিবা কিবি লেকচাৰ দি আছোঁ। তাৰপিছত মই কাটি দিলোঁ বাৰু, মই নিজেই ভইচ অভাৰ কৰি দিলোঁ। আৰু এয়া কাপোৰ ধোৱা হৈ গ'ল সিপিনে। আৰু এইটো ছাইডে মই বুট মগু আছিলে, তিয়াই থৈ দিয়া আছিলে বুট মগু। আচলতে এইটো প্ৰসাদৰ আছিলে, প্ৰসাদ মই তেনেকৈ থৈ দিয়া গৈছিলে। তো এইখিনিৰে আজি মই কি কৰিম, সেইখিনিৰে মই আজি বৰ বনাম। টেঙাৰে বৰ খাই বিৰাট ভাল লাগে ন, বৰৰ আঞ্জা খাই কেনে। আৰু এয়া মই আপোনালোকক দেখুৱাই নহ'ল, ইয়াতে মই মিক্স কৰিছোঁ পিঁয়াজ, জলকীয়া, আদা, অকণমান 2 ফোঁটামান নহৰু, তেনেকৈ নহৰু কিন্তু একেবাৰে বেছি নহয় দেই, মাত্ৰ 2 ফোঁটা। তো তেনেকৈ বেচন দিছোঁ, নিমখ দিছোঁ। এতিয়া দি কেনে গোটেইখিনি মিক্স কৰি ল'ম। আৰু ধুনীয়াকৈ গোটেইখিনি মিক্স হৈ যোৱাৰ পিছত এয়া মিক্স কৰিছোঁ ভালকৈ। আৰু মিক্স হৈ যোৱাৰ পিছত ইয়াৰে পেনখন উঠাই দিছোঁ। আৰু ইয়াৰে মই সৰু সৰুকৈ বৰ বনাই যাম, একেবাৰে সৰু সৰুকৈ এয়া বৰ বনাই যাম। বৰ টেষ্টি হয় খাবলৈ, মই কিন্তু বৰ ভাল পাওঁ। আপোনালোকে কেনেকুৱা পায় নাজানো। বৰটোৰ সোৱাদটো বহুত বেছি ধুনীয়া, টেষ্টি হয়, ধুনীয়াই গৈ থাকোঁ। আৰু ইয়াত এটা নেমু লৈ লৈছোঁ, আৰু নেমুটোৰ ৰসখিনি গোটেইখিনি ৰস উলিয়াই লৈছোঁ। আৰু ইমানখিনিয়ে ৰস ওলাল হৈ যাব। বেছি টেঙা নাখাওঁ, তাৰমানে খাব নোৱাৰোঁ। আৰু মোৰ তাত পিঠাগুড়ি নাই, পিঠাগুড়ি থাকিলে বেছি ভাল লাগে, সোৱাদ লাগে। মই কাম চলাবলৈ আটাকে লৈ লৈছোঁ, বাপেকে যি হ'ব আৰু। এয়া কেৰাহীটোত তেল অকণমান উঠাই দিছোঁ। আৰু এয়া বৰকেইখন হৈ গ'ল, ইমানেই হ'ল। আৰু এয়া মই দিছোঁ সৰিয়হ আৰু কেঁচা জলকীয়া, আৰু বেছি একো দিয়া নাই ইয়াতে। আৰু ঢাকনিখন লগাই দিছোঁ। ঢাকনিখন লগাই দিলে কি হয়, চাৰিওফালে চিটিকি একদম অৱস্থা নোহোৱা হৈ যায় যে বেহৰে, সেইকাৰণে ঢাকনিখন লগাই দিছোঁ। আৰু ধুনীয়াকৈ কভাৰ কৰি দিলে, আৰু গেছটো লেতেৰা নহ'ল। তো এনেদৰে চম্বাৰটো হৈ যোৱাৰ পিছত মই এয়া নেমুখিনি যে আছিলে তাত পানী মিক্স কৰি কিনে মই তেনেকৈ কৰিছোঁ, লগাই দিছোঁ। আৰু সেইটো চাইডে আপোনালোকে বহুত লেতেৰা দেখিছে চাগে, সেইটো আচলতে কি জানেনে, আমি ভাড়া ঘৰ ন, তো সেইটো মানে আগৰ পৰাই তেনেকুৱা মানে অৱস্থা নোহোৱা আছিলে। যদিও ৰং কৰি দিছিলে, তো মানে কভাৰ নহ'ল, ৰং কৰোঁতে বেয়া কৰিছিলে, কভাৰ নহ'ল। তো তেনেকৈ আৰু তাৰ ওপৰতে তেল চিটিকনি পৰি পৰি অৱস্থা নোহোৱা হৈ গৈছে। তো মই ভাবি আছোঁ অকণমান কিবা কৰিম বুলি, নহ'লে বৰ বেয়া লগা হৈ আছে সেইখিনি ঠাই। আৰু এয়া নিমখ হালধি দি দিলোঁ, চাউলৰ গুড়িও দি দিলোঁ, চাউলৰ গুড়িটো নহয় চৰি, আটাখিনিও দি দিছিলোঁ। আৰু অকণমান বেলেঞ্চ কৰিবলৈ চেনি দিছোঁ, অকণমান কিন্তু দেই, একেবাৰে অকণমান বেলেঞ্চ কৰিবলৈ চেনি দি দিলোঁ। তো এনেকৈ হৈ যাব। আৰু এয়া ৰাজমাহ তিয়াই থৈ দিছিলোঁ, ৰাতিয়ে তিয়াই থৈ দিছিলোঁ, আৰু ধুনীয়াকৈ হৈ গৈছিলে। আৰু এতিয়া মই বইল হ'বলৈ দি দিম। আৰু এই ৰাজমাহটো বইল হ'বলৈ দি কিনে এতিয়া ইপিনে মই মছলাটো ৰেডি কৰিবলৈ লৈছোঁ। এয়া মই কাটি লৈছোঁ নহৰু কেইফুটামান, তাৰপিছত পিঁয়াজ, আৰু এইটোকে বিলাহী, নামটোৱে মুখত নহা হৈ গৈছে, ইমান দাম হৈ গৈছে ন। আৰু গোটেইখিনি তাৰমানে এতিয়া মই আৰু এটাকৈ নকৰোঁ, গোটেইখিনি মিক্স কৰি কিনে পিচি ল'ম। আৰু এইখিনি পেলাই নিদিওঁ, দেখিছে মোৰ কঞ্জুচামি, এইটো পেলাই নিদিওঁ। কি কৰিম জানানে, ইয়াতে সেয়া অকণমান চিকুটমান হালধি, চাউলৰ গুড়ি আৰু বেচন অকণমান লগাই মই ফেচ পেক বনাম। আৰু বিলাহীটোত যে একেবাৰে ছানটেন মানে ৰিমুভ কৰিব পৰা, সেইটো বহুত বেছি হয়। আৰু ইমান গৰম, আৰু বৰ্তমান ৰ'দ আৰু গৰমৰ
পেকটো সেয়া গম পাইছে আপোনালোকে। তো এনেদৰে পেক এটা লগাব পাৰিলে মাজে মাজে ভাল হয়, নিজৰ স্কিনৰ কাৰণে ভাল হয়। আৰু ইপিনে ল'ৰা দুটা গৈছে স্কুলত, সিহঁতে আহি পাবৰ হৈছে। সিহঁতৰ কাৰণে মই বনাই থৈছোঁ এয়া নেমু পানী। অকণমান সময় ফ্ৰিজত দি থৈ দিম, একো নাই। নেমু পানী ইয়াতে অকল নেমু চেপিছোঁ, নিমখ দিছোঁ, চেনি দিছোঁ, তাত বাহিৰে বেলেগ আৰু একো নাই। এতিয়া মই এইখিনি অকণমান ফ্ৰিজত থৈ দিম আৰু সিহঁতে আহিলে দি দিম। আৰু ইপিনে ৰাজমাহ একদম পূৰা ড্ৰাই কৰি বনাইছোঁ। আৰু কিবাকিবি মছলা দিয়া গ'ল ইয়াতে, কিন্তু মই ইয়াৰে ৰেচিপিটো দিয়া নগ'ল। আৰু এনেদৰে বনালোঁ। যিসকলে মোৰ ভিডিঅ'টো চালে সম্পূৰ্ণকৈ তেওঁলোকক বহুত বেছি ধন্যবাদ।